হেল্ল' বন্ধুসকল, কেনে আছে আপোনালোক? বন্ধুসকল, আজি আমি এক বিশেষ ধৰণৰ ঔষধৰ বিষয়ে আলোচনা কৰিম আৰু সেই ঔষধটো হৈছে জালিম লোচন। হয়, আপোনালোকে নিশ্চয় গম পাইছে এই ঔষধটো হৈছে জালিম লোচন। বন্ধুসকল, মনত ৰাখিব, হিন্দীত যিবিলাক দস্যু বা ডকাইত হয় তেওঁলোকক জালিম বুলি কোৱা হয় আৰু ঠিক সেই একে নামেৰে এই ঔষধৰ নাম ৰখা হৈছে জালিম। অৰ্থাৎ এই ঔষধটো কিন্তু খুবেই পাৱাৰফুল হয় আৰু মনত ৰাখিব বন্ধু, এইটো হ'ল এক ধৰণৰ পয়জন হয়। বন্ধুসকল, বহুতেই আমাক ফিডবেক দিয়ে যে বহুত ঔষধ খালে, জেনেৰেলি ফাংগেল ইনফেকশ্যনৰ কাৰণে, খৰ খজুৱতিৰ কাৰণে বহুত ঔষধ খালে, টেবলেট খালে, কেপচুল খালে, মলম লগালে, কিন্তু ভাল হয়, পিছত আকৌ আৰম্ভ হোৱা দেখা যায়। এই ক্ষেত্ৰত এই জালিম লোচনে কিন্তু এটা বহুত ধুনীয়া কাম কৰে। হয়, আমি পেচেণ্টৰ পৰা ফিডবেক পাওঁ। বন্ধুসকল, মনত ৰাখিব, মই এই মেডিচিনৰ ওপৰত প্ৰফেশ্যনেল ব্যক্তি, গতিকে আপোনালোকে মোৰ কথা বিশ্বাস কৰিব পাৰে। গতিকে এই জালিম লোচনে কিন্তু খুব ধুনীয়া কাম কৰে ফাংগেল ইনফেকশ্যনত। যেতিয়া বেলেগ ঔষধ, সাধাৰণতে মই যিবিলাক জেনেৰেল ঔষধ সেইবিলাক ইউজ কৰিবলৈ পৰামৰ্শ দিওঁ মানুহক। যেতিয়া সেইবিলাক ইউজ কৰিলে কাম নকৰা হয়, কোনো কাম নিদিয়ে, তাৰপিছত আপোনালোকে এইটো জালিম লোচন ইউজ কৰি চাব পাৰে, কাৰণ বহুত পেচেণ্টৰ পৰা ফিডবেক পাওঁ এইটো খুব ভাল কাম কৰে। এতিয়া জালিম লোচনটো কেনেকুৱা মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো এনেকুৱা এটা বটল হয়, এইটো গ্লাছৰ হয় বটলটো। ইয়াতে চিলভাৰৰ এটা কেপ থাকে। এই কেপটো আমি খুলিব লাগিব, খুলি পেলাই কি কৰিব লাগিব, কপাহেৰে এই ঔষধটো লগাই যিখিনি ঠাইত ফাংগেল ইনফেকশ্যন হৈছে, যি ঠাইত ফাংগেল ইনফেকশ্যন হৈছে সেই ঠাইবিলাকত ভালকৈ লগাব লাগিব, ধুনীয়াকৈ লগাই দিব লাগিব। গধূলি সময়ত লগাওক, পিছদিনা ৰাতিপুৱালৈকে আপোনালোকে দেখিব আপোনাৰ ফাংগেল ইনফেকশ্যন 2-3 দিন লগোৱাৰ পিছত কমি যাব। বন্ধুসকল, এটা কথা মনত ৰাখিব, এই ঔষধটো ইউজ কৰোঁতে যাতে চকুত নালাগে, খোৱা নাযায় আৰু সৰু ল'ৰা ছোৱালীৰ পৰা আঁতৰত ৰাখিব, কাৰণ ই এক ধৰণৰ পয়জনৰ দৰে কাম কৰে আৰু ফাংগাছক একেবাৰে শিপাৰ পৰা নাইকিয়া কৰি দিয়ে এই ঔষধটো। গতিকে আপোনালোকে এই ঔষধটো এবাৰ ইউজ কৰি চাব পাৰে। আৰু এই ইনফৰমেশ্যনটো দিবৰ কাৰণে মই আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিলোঁ। বন্ধুসকল, মই এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰায় সপ্তাহত 2টাকৈ লৈ আহোঁ। গতিকে এনেকুৱা ধৰণৰ ইনফৰমেশ্যন পাবৰ কাৰণে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু লগতে যদি এই ভিডিঅ'টো ভাল লাগিছে তেন্তে আপুনি ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক ফেচবুক আৰু হোৱাটছআপৰ যোগেদি। গতিকে আজিলৈ ইমানে, ধন্যবাদ, জয় হিন্দ।